হাই হেল্ল' গাইজ, মোৰ নতুন এটি ব্লগলৈ সকলোকে স্বাগতম জনাইছোঁ। আজি মানে অলপ কি বুলি ক'ম বাৰু, ব্লগটো আজি মানে অলপ গধূলি পৰা ষ্টাৰ্ট কৰিছোঁ আৰু ঘৰটো অলপ মানে ভালকৈ দেখাম বুলি, আৰু সকলো মানুহৰ লগত মানে ঘৰ মানুহৰ লগত সকলোকে যেন চিনাকি কৰাই দিম বুলি সকলোকে গাইজ সকলো মানে সকলোকে আৰু দেখুৱাই দিম আৰু কোন কেনেকৈ আছে। আমাৰ ঘৰত সকলো মানে পৰিচয় মানে সকলোখিনি দিম, আজি সকলো মানে চাব আৰু আজি কি কৰোঁ মানে কেনেকুৱাকৈ কি দেখাওঁ সকলো চাব। আৰু এইটো জানে এই বস্তুটোৱে এইটো মানে সেইদিনাখন পৰহিদিনাখন মানে কি হ'ল হেৰি কাপোৰ মানে এনেকুৱা হেৰি মেখেলা চাদৰ আনিছিলে, হেড কুপন মানে থাকে দেই, কুপন থাকে, সেই কুপনটো মানে মানে যোনটো মানে নাম্বাৰ ওলাই যে সেই নাম্বাৰটো ওলালে মানে মানে যিকোনো প্ৰাইজ পাব তাৰমানে। এতিয়া যেনেকৈ টিভি থাকে, বহুত মানে হেৰি বস্তু থাকে দেই। এতিয়া মানে মোৰ মানে কপালত এনেকুৱা এটা এনেকুৱা ওলালে মানে এইটো এচি বুলিয়ে কয় হবে, এচিটো মানে ওলালে তাৰপিছত এইটোকে পালোঁ আৰু মানে কপালত আছিলে আৰু এইটোৱে। ভাবিছিলোঁ লেপটপ বা টিভি কিবা এটা দামীয়া বস্তু এটা পাম দেই বুলি ভাবিছিলোঁ, ক'ত পায়, লাষ্টত গৈ মানে এইটোহে পাবলগীয়া হ'ল। আচলতে লাক মানে যোন যি মানে যাৰ যি কপালত লিখা থাকে সেইটোৱে ওলাব আৰু তেনেকৈ মানে টিভিটোৱে পাম বুলিয়ে সেইটো মানে ডাইৰেক্ট চিয়'ৰ ক'ব নোৱাৰি তাৰমানে। তথাপিও মানে ভাবিছিলোঁ আৰু যে এইটো টিভি আৰু এই লেপটপ এইকেইটা পাম নেকি দাই বুলি ভাবিছোঁ, ক'ত পায়, সকলো ক'ৰবালৈ দেখি নহয় যে কিছুমানে পাবও পোৱা দেখোঁ, নোপোৱা নহয় বাৰু। আপোনালোকেও যদি পাইছে এনেকুৱা বা কিবা টিভি হ'লেও যিকোনো বস্তু মানে এনেকুৱা খেলত মানে এইটো খেল বুলি নকওঁ তথাপিও মানে কিবা মেখেলা চাদৰ লগতে কুপন থাকে যে সেই কুপনটোৰ লগত যেনেকুৱা মানে আপোনালোক কোনোবা মানে লৈছে নেকি তেনেকুৱা কমেণ্ট বা কমেণ্ট কৰি বা হেৰি কৰি জনাবচোন, যদি মানে আপোনালোকেও লৈছে তেতিয়া মানে গম পোৱা যাব ন সকলোকে। বলক আজি সকলো ৰুমকেইটাই দেখাই দিওঁচোন, আমাৰ ঘৰনো ৰুমকেইটা আছে কেনেকুৱা কি ধৰণৰ সকলো দেখাম, আজি চাবচোন দেই। এয়া মোৰ মানুহজনী, এয়া মোৰ মানুহজনী, এয়া বুঢ়া, এয়া বোৱাৰী, এইজনী আমাৰ বৌ, এয়া আমাৰ ভতিজা ককমইনা, তাৰপিছত এইপিনে ননয় ননয় এয়া মা আমাৰ মা এইজনী হাই কৈ দিয়া, অঁ হাই আমাৰ ঘৰ পৰিয়াল মানে ইমানেই নহয়, ককাইদেউ ককাইদেউ এজন আছে, ভাইটি এজন আছে আৰু ভাইটিজন ফুৰিবলৈ গৈছে, দদৌ বাইচি আছে, দদৌ বাইচি মানে ইপিনেও ঘৰতো থাকে, তাৰপিছত বাকী মানুহবিলাক ইমানেই আৰু, তাৰপিছত ককাইদেউ এজন আছে, ককাইদেউ এজন বাৰু সদিয়া পিনে আছেগৈ, তাৰপিছত এইজনী আমাৰ মা, তাৰপিছত দেউতাটো দেখাম বাৰু ইপিনে আছে, ইপিনে চাওঁ আৰু কিবা ক'ব নেকি আমি একো বনাব নেজানো। আজি তিনিচুকীয়া গৈছিলোঁ, তিনিচুকীয়াৰ পৰা এইবিলাক চব টিন আনিলোঁ এই ঘৰৰ কাৰণে। এয়া আপোনালোকে ভিডিঅ' যদি চাইছে মোৰ চেনেলটোত ইউটিউব চেনেলটোত তেতিয়াহ'লে আপোনালোকে দেখিছে মানে ঘৰটো সাজি থোৱা হৈছে, কিন্তু টিংপাত দিয়া নাই, টিংপাত মানে অনা হ'ল আজি। এইবিলাক চোৱা চাওক গাইজ, সকলোৱে চাব পাৰে, আঠফুটীয়া হয়, তাৰপিছত তিনিমানুল আছে আৰু ৰেজিং আছে, ৰেজিং তিনিখন,
দীঘল দীঘল এইটো কেফুট হ'ব এইটো আঠফুটীয়া আঠফুটীয়া আছে তাৰপিছত এখন পাঁচ ফুট নে কেফুট আছে ভাই ইমানেই আৰু তাৰপিছত এইটো ভাইটিটোৰ ৰুমটো অলপ দেখাই দিছোঁ এই ৰিমিনে চাব পাৰে এইটো ভাইটি ভাইটিয়ে থাকে ভাইটি বোৱাৰী এইটো সোমাব নাপায় বাৰু তথাপিও সোমাই দিছোঁ দেই এইপিনে এইপিনে এইখনো মানে ফেনখন ফেনখন আজি অনা হৈছিলে মই চাই দিলোঁ ভাইটিক তাৰপিছত ভাইটিয়ে ক'লে কি দাদা মোৰ ফেন এখন লাগিছিলে চাইডে এখন ভাল এখন বুলি ক'লে ভাল হ'লেও বেয়া হ'লেও গাই আছে আপোনালোকে জনাব এইখন যে ভাল বুলিয়ে আনিলোঁ আকৌ মানে ভাল বুলিয়ে আনিলোঁ এইখন কিন্তু ভাল হ'ব লাগে চিয়'ৰ মানে আমাৰ পেহীদেউ ঘৰত আছে মানে সাত বছৰ আঠ বছৰ হৈ গ'ল ভাল বুলি কয় আৰু সঁচাকৈ বহুত দিনো গৈছে চনো গৈছে মানে আপোনালোকে ক'ব কমেণ্ট কৰি আপোনালোকৰ যদি আছে ক'ব কেনেকুৱা ভালনে বেয়া নে তথাপিও মানে মই ভাল বুলিয়ে ভাবোঁ আপোনালোকে জনাব দেই আৰু আৰু এইপিনে পিনে এই ভলটো দেখিছে এই ভলটো ভলটো অনা হৈছিলে এইটো চাৰ্জ মানে এইটো মানে যে ভলটো আজি অনা হৈছে এইটো কাৰেণ্ট থাকিলেও নাথাকিলেও মানে চাৰ্জ কাৰেণ্ট থাকিলে চাৰ্জ হয় তাৰপিছত কাৰেণ্ট নহ'লেও মানে জ্বলি থাকে অট'মেটিক এইটো এইটো আজিয়ে অনাইছিলে তাৰপিছত ননয় কিবা ক'বা নেকি ননয় এ নহয় হাই কৈ দিয়া হাই কৈ দিয়া এয়া মোৰ মানুহজনী বহুত লাজ কৰে দেই বহুত মৰমৰ দেই এজনী ন কমেণ্ট কৰিব দেই কেনেকুৱা মিলিছে নাই দুজন তাৰপিছত আৰু আৰু কি দেখাম বাৰু দেখাম ৰ'ব নাই আমাৰ মোৰ সঁচা কথা ক'বলৈ হ'লে এইখন চাইকেলখন চলাই ফুৰোঁ চাইকেল আছে এইখন এইপিনে এখন চাইকেল এই চাইকেলখনে চলাই ফুৰোঁ তাৰপিছত বাহিৰ আৰু এইপিনে মোৰ বাইকখন পৰি আছে চাওক বাইকখন মানে বহুত বেমাৰ ওলাই আছে তাৰপিছত বেমাৰ মানে আচলতে পইচা পাতি নাই সেইকাৰণে বনাব পৰা নাই তাৰপিছত আপোনালোকৰ যদি আশীৰ্বাদত পাওঁ ছাবস্ক্ৰাইব লাইক যদি কৰে শ্বেয়াৰ কৰে যদি ভগৱানে আপোনালোকৰ আশীৰ্বাদত যদি পাওঁ তেতিয়াহ'লে এইখন বনাম বুলি আশা কৰিছোঁ বা নতুন দ ল'বলৈ বা আশা নাই তথাপিও মানে এইখনে বনাম বুলি আশা কৰিছোঁ তাৰপিছত আমাৰ পাকঘৰটো চাব পাকঘৰটো এইপিনে ৰ'ব দেই আহক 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 এইপিনে চাওক মায়ে এইপিনে ভাত বনাই আছে আন্ধাৰ কিন্তু দেখিব পৰা নাই বাৰু তথাপিও মানে দেখাই দিছোঁ চেষ্টা কৰিছোঁ বাৰু দেখাবলৈ এইপিনে মাছ বনাইছে মায়ে মাছ ফ্ৰাই কৰিছে আন্ধাৰ যে অঁ গেছ শেষ হ'ল সেইকাৰণে জুইতে বনোৱা হৈছে গেছটো শেষ হৈ গ'ল যে গেছৰ যেনেকুৱা দাম বা ফ্ৰী সেইকাৰণে আমাৰ পাকঘৰ এনেকুৱাই এইপিনে চাওক এইপিনে ভগা চেগা বুলি লাজ নিদিব আকৌ আমাৰ ঘৰ এনেকুৱাই আৰু চা কথা ক'বলৈ হ'লে আগততো বহুত ঘৰ মানে ভগা চিগা আছিলে কিন্তু এতিয়া মানে আমাৰ বাগজান অইল খাটটো যেতিয়া মানে জ্বলিছিলে তেতিয়া পইচা পাই কিনেহে ঘৰটো বনোৱা হ'ল দেই আপোনালোকে কেতিয়াও মানে নাভাবিব কি এইটো বহুত ধনী ঘৰ ল'ৰা বা এইটোৱে বহুত মানে ধনী বুলি নাভাবিব ধনী মানুহ ধনী বুলি মানে কাকো ক'ব নালাগে আৰু দুখীয়া বুলি ক'ব নালাগে তথাপিও মানে কৈছোঁ আৰু এইপিনে এইপিনে মানে এইটো চিন আৰু কেঁচা যে আগতে আছিলে বুলি এইবিলাক এইবিলাক ভগা চিগা বুলিব লাগিব এতিয়া দুখীয়া বুলি নকওঁ আৰু তথাপিও মানে ইমান জহাই নকওঁ ইমান মানে আচলতে এইপিনে কাৰেণ্ট গ'লগৈ যে আকৌ এইটো বেটেৰী চাৰ্জ থকা ভলটো ওচৰলৈ আহিলোঁ নহ'লে আকৌ বহুত আন্ধাৰ হৈ যায় যে ভিডিঅ'টো ইমানতে সামৰণি কৰিছোঁ আপোনালোকে যদি ভাল পায় ভিডিঅ'টো ছাবস্ক্ৰাইব লাইক শ্বেয়াৰ কৰিবা তাৰপিছত কমেণ্ট কৰিব বাই বাই গাইজ সকলোকে দেই বাই বাই পোন প্ৰথমবাৰৰ বাবে ব্লগটো খোলাৰ কাৰণে আপোনালোকে সকলো যাতে ভাল বেয়া যদিও ক'ৰবাত মানে ভুল ভ্ৰান্তি কিবা হৈছে তেতিয়াহ'লে আপোনালোকে ক'ব মই একো বেয়া নাপাওঁ তাৰপিছত যদিও মানে কিবা ভিডিঅ'ত বনোৱা মেলা কিবা বেয়া দেখিছে বা কিবা এটা দেখিছে তেতিয়াহ'লে সকলো যিকোনো কথা মানে বুজাই ক'ব নিজৰ ল'ৰা বুলি বা নিজৰ ভাইটি বা নিজৰ দাদা বুলি এজন আদৰি মানে আপোনালোকক ক'ব যে এইটো ভিডিঅ' এনেকৈ নহয় এনেকৈ তেনেকৈ বনাবা বা মানে যিকোনো কথাত মানে সকলো কথা শ্বেয়াৰ কৰিব মোৰো ভাল লাগিব আপোনালোকৰো ভাল লাগিব বাই বাই দাদা।